সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো টিকেমাইণ্ড চেনেলত। বন্ধু বান্ধৱীসকল, আপোনালোকে যিসকলে নেকি মোৰ প্ৰথমটো ভিডিঅ' চাইছে তেওঁলোকে হয়তো গম পায় যে মই এই চেনেলটো বিশেষকৈ প্ৰথম অৱস্থাত ষ্টাৰ্টিং কৰিছিলোঁ। আমাৰ বজাৰত যিবিলাক নেকি সামগ্ৰী পোৱা যায় সেইবোৰ সামগ্ৰী ভাল নে বেয়া তাৰ ওপৰত কিছুমান অভাৰভিউ দিবলৈ বা সেইবোৰ বস্তু আপোনালোকে ল'লে ভাল হ'ব নে বেয়া হ'ব তাৰ বিষয়ত কিছু কথা ক'বলৈ। গতিকে বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ইণ্টাৰেষ্টিং প্ৰডাক্ট আমাৰ বজাৰসমূহত পাই থকা বা অনলাইন শ্বপিঙত পাই থকা। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি মোৰ এতিয়ালৈকে প্ৰথম ভিডিঅ'টো চোৱা নাই আপোনালোকে চাই ল'ব, মই আই বটনত লিংক দি দিম। বন্ধু বান্ধৱীসকল, আৰু এটা কথা, মই এটা এপছ তৈয়াৰ কৰিছোঁ যিটোৰ নাম নেকি Tkmind। মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে মোৰ এপছটো ডাউনলোড কৰি তাত মোৰ বিভিন্ন ধৰণৰ এক্টিভিটিৰ লগত সেয়া আপোনাৰ ইনষ্টাগ্ৰাম, আপোনাৰ মোৰ ফেচবুক আৰু যথেষ্ট বাকী ইমেইল আপুনি সকলোতে মোৰ লগত কণ্টেক্ট কৰিব পাৰে। বন্ধু বান্ধৱীসকল, প্ৰডাক্টটো কি, এতিয়া আমাৰ প্ৰডাক্টটোনো কি বা আমাৰ সেই যিটো প্ৰডাক্ট লৈ আহিছোঁ এইটো ভাল প্ৰডাক্ট নে বেয়া প্ৰডাক্ট। বন্ধু বান্ধৱীসকল, মই যিটো প্ৰডাক্ট লৈ আহিছোঁ সেইটো হৈছে এখন মিনি পৰ্টেবল ফেন। বন্ধু বান্ধৱী, এখন মিনি পৰ্টেবল ফেন, যিখন ফেনক নেকি আপোনালোকে ফ্লিপকাৰ্ট, আমাজন সকলোতে পাই যাব। মই বিশেষকৈ আমাজনৰ পৰা শ্বপিং কৰিছোঁ, কিয়নো বন্ধু বান্ধৱীসকল আমাজনত বহুতে ট্ৰাষ্ট কৰে। আমাজনৰ যিবিলাক নেকি প্ৰডাক্ট আহে সকলোৱে কয় যে এইবিলাক যথেষ্ট ভাল প্ৰডাক্ট আৰু ভাল কোৱালিটিৰ প্ৰডাক্ট। গতিকে মই সেইবাবে আমাজনৰ পৰা শ্বপিং কৰিলোঁ আৰু আপোনালোকৰ বাবে এটা ভাল প্ৰডাক্ট লৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, সেইখন হৈছে এইখন মিনি পৰ্টেবল ফেন। এইখন যথেষ্ট কাম আহিব আপোনালোকৰ সকলোবোৰ ক্ষেত্ৰত। বন্ধু বান্ধৱীসকল, এই প্ৰডাক্টটোৰ বিষয়ে কোৱাৰ আগতে মই ইয়াৰ স্পেচিফিকেশ্যনৰ কথা আপোনালোকক ক'বলৈ দিছোঁ। বন্ধু বান্ধৱীসকল, এই ফেনখন চলে এটা লিথিয়াম বেটেৰীৰ দ্বাৰা, যিটো বেটেৰী নেকি এই ফেনখনত দিয়া হয় আৰু ই প্ৰায় 1 ঘণ্টাৰ পৰা 1.5 ঘণ্টা পৰ্যন্ত এই কণ্টিনিউ আপোনাক হাৱা দি থাকিব। আৰু বন্ধু বান্ধৱীসকল, ইয়াৰ লগত আপুনি পাব এডাল চাৰ্জিং কেবল, যিডালৰ দ্বাৰা নেকি আপোনালোকে আপোনালোকৰ মোবাইলত সহজে প্লাগিং কৰি আপোনালোকে চাৰ্জ দিব পাৰে। আৰু এই ফেনখনত প্ৰায় 3টা পইণ্ট থাকে, অৰ্থাৎ 3টা গিয়াৰ থাকে। আপোনালোকে আপোনালোকৰ স্পীডটো কণ্ট্ৰল কৰিব পাৰে কম বেছি পৰিমাণে। আৰু বন্ধু বান্ধৱীসকল, ই এক লাইট ৰূপে কাম কৰিব আপোনালোকৰ যেতিয়া নেকি ইমাৰ্জেঞ্চি টাইমত আপোনালোকে লাইট ৰূপে ব্যৱহাৰ কৰিব পাৰিব এই ফেনখনক। কিয়নো বন্ধু বান্ধৱীসকল, আমাৰ অসমৰ কথা হয়তো আপোনালোকে সকলোৱে জানে যে 1 ঘণ্টা যদি কাৰেণ্ট থাকে প্ৰায় 3 ঘণ্টাই কাৰেণ্ট নাথাকে। গতিকে তেনে সময়ত আমাক এখন মিনি পৰ্টেবল ফেনৰ প্ৰয়োজন হয়। বন্ধু বান্ধৱীসকল, ইয়াৰ স্পেচিফিকেশ্যন আপোনালোকক জনালোঁ। গতিকে এতিয়া আহক আমি ইয়াৰ ফেনখন চাওঁ। বন্ধু বান্ধৱীসকল, এই ফেনখনৰ পিছফালে থাকে এটা লিথিয়াম বেটেৰী, যিটো নেকি আমি প্ৰয়োজন সাপেক্ষে ইয়াক আমি আঁতৰাব পাৰোঁ, খুলিব পাৰোঁ, যাতে আমাৰ ই যদি ভৱিষ্যতে বেটেৰীটো বেয়া হৈ যায় পুনৰ আমি নিজে ইয়াক লগাব পাৰিম। বন্ধু বান্ধৱীসকল, ইয়াৰ পিছত আহে ইয়াৰ ভল্টেজৰ কথা। ই প্ৰায় 5 ভল্টত চলে আৰু সৰ্বসাধাৰণতে আপোনাৰ যিবিলাক নেকি চাৰ্জাৰ থাকে সেই চাৰ্জাৰ দ্বাৰা আপোনালোকে চাৰ্জ দিব পাৰিব। এই বস্তুটো যথেষ্ট হাৰ্ড মেটেৰিয়েল হয়, আপোনালোকে চাব পাৰে এইটো যথেষ্ট হাৰ্ড হয়, অন্য ফেনৰ দৰে নহয়। ইয়াক আমি পেলাই দিব পাৰোঁ, কিবা কৰিব পাৰোঁ, বেয়া নহয়। বন্ধু বান্ধৱীসকল নেপেলাব, মই জকিং কৰিছোঁ। বন্ধু বান্ধৱীসকল, ইয়াত 3টা পইণ্ট থাকে, অৰ্থাৎ 3টা গিয়াৰ থাকে। বন্ধু বান্ধৱীসকল, আপোনালোকে স্পীডটো কণ্ট্ৰল কৰিব পাৰে আপোনালোকৰ প্ৰয়োজন অনুসৰি। বন্ধু বান্ধৱীসকল, 1 নম্বৰ গিয়াৰ লগত অলপ যথেষ্ট শ্ল'কৈ হাৱা দিছে, আপোনালোকে চাওক। 2 নম্বৰত কৰিলে অলপ যথেষ্ট হাৱা বেছিকৈ দিয়ে। 3 নম্বৰত দিলে যথেষ্ট স্পীডত হাৱা হয়। আপোনালোকে বন্ধুৱে চাব পাৰে যথেষ্ট দূৰৰ পৰা হাৱা দিছে, আপোনালোকে চাই লওক। ইয়াৰ আনটো নালাগে, আপোনালোকে আৱাজটো শুনি লওক। বন্ধুসকল, ইয়াৰ পিছত আহিলে এই ফেনখনে এখন আপোনাক মিনি লাইট ৰূপে ব্যৱহাৰ কৰিব। এয়া আপোনালোকে 4 নম্বৰ বাৰ টিপাৰ পিছত ইয়াত এটা লাইট জ্বলি যায়। আপোনালোকে ইমাৰ্জেঞ্চি টাইমত ইয়াক আপোনালোকে লাইট ৰূপেও ব্যৱহাৰ কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, এই ফেনখনত ইয়াত অকল ভাল গুণেই যে আছে তেনে কথা নহয়, ইয়াত কিছুমান বেয়া গুণো আছে। বন্ধু বান্ধৱীসকল, এই ফেনখনৰ মূল্য প্ৰায় 290 টকা পৰ্যন্ত। কিন্তু বন্ধু বান্ধৱীসকল, 290 টকাত যদি আপোনালোকে বজাৰৰ পৰা এখন ফেন কিনিবলৈ যায়, ইয়াত আপুনি যথেষ্ট ডাঙৰ ফেন পাব। কিন্তু বন্ধু বান্ধৱীসকল, সেই ফেনসমূহ কি হয়, আপোনালোকৰ লগত বেটেৰী নিদিয়ে। গতিকে এইখন ফেনত আপোনালোকক বেটেৰী দিছে, সেইবাবে আপোনালোকৰ যথেষ্ট পৰিমাণৰ দাম বাঢ়িছে। আৰু বন্ধু বান্ধৱীসকল, ইয়াৰ যিটো নেকি বেয়া গুণ হৈছে সেইটো যে এইটোৱে বন্ধু বান্ধৱীসকল, এই ফেনখনে মাত্ৰ 1 ঘণ্টাৰ পৰা 1.5 ঘণ্টাহে বেকআপ দিয়ে, ইয়াতকৈ বেছি আপোনাক বেকআপ দিব নোৱাৰে। গতিকে আপোনালোকে আপোনালোকৰ ইমাৰ্জেঞ্চি টাইমতহে আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক ক'ব লগা কথা ইমান আছিলে। যদি আপোনালোকে ফেনখন পাৰ্চেছ কৰিবলৈ ইচ্ছুক তেনে মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে ফেনখন পাৰ্চেছ কৰক
আৰু আপোনালোকে ইমাৰ্জেঞ্চি টাইমত ইয়াক ব্যৱহাৰ কৰিব পাৰিব আৰু বন্ধু বান্ধৱীসকল মই এটা এপছ তৈয়াৰ কৰিছো যিটো কি Tkmind আপোনালোকে যদি এতিয়ালৈকে ডাউনলোড কৰা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিছো আপোনালোকে ডাউনলোড কৰক আৰু ইয়াক ব্যৱহাৰ কৰক আৰু কেনেকুৱা পায় মোক জনাব বন্ধু বান্ধৱীসকল আজিলৈ মানে যদি ভিডিওটো ভাল লাগিলে লাইক শেয়াৰ কমেন্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম